নমস্কাৰ, মই বিংকু। মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে, ময়ো ভালে আছোঁ। এতিয়া ৰাতিপুৱাৰ সময়, এতিয়া 7:10। ঘৰৰ সমস্ত কাম কাজ হৈ গ'ল। এতিয়া ভাবিছোঁ ব্ৰেকফাষ্টটো বনাওঁ। ব্ৰেকফাষ্টটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু মানে আমাৰ ইয়াত আজি যেন ঠাণ্ডা পৰিব তেনেকুৱা যেন হৈছে, ডাৱৰীয়া ডাৱৰীয়া। এইবাৰ ভাবিছোঁ নাই নচুন চাটনি বনাওঁ আৰু পৰঠা বনাওঁ, সেইটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। ইয়াতে মই লৈছোঁ এটা ফুলকবি। ফুলকবিৰে ফুলবোৰ এৰুৱাই ল'ম আৰু ফুলকবিৰ পৰঠা সদায় অলপ বইল কৰি ল'লে, কাৰণ কিয় যিকোনো বস্তুৱে মানে বইল কৰি ল'লে বেছি ভাল হয়। আৰু ফুলকবিটো এতিয়া সিমান ভালে নহয়, ইউৰিয়া দিয়া থাকে। এনেকুৱাকৈ টুকুৰা কৰি ল'ম, টুকুৰা কৰি বইল হ'ব দিম। ইয়াতে লৈছোঁ এটা চচপেন, ইয়াত দিছোঁ অলপমান পানী আৰু অলপ দিলোঁ নিমখ। ইয়াত দিছোঁ হালধি পাউডাৰ দি ইয়াতে ফুলকবিখিনি দি দিছোঁ। আপোনালোকে যদি বেছিকৈ লাগে বেছিকৈ বনাব। মই 3 মেম্বাৰৰ বাবে বনাম বাবে অলপ কমকৈ লৈছোঁ ফুলকবি। আৰু এইবোৰ কিন্তু গৰম গৰম বনাই মানে হেৰি কৰিলে বেছি ভাল হয়, থৈ দিলে বেছি ভাল নহয়। মই এইখিনি দিলোঁ, দি এইখিনি মই ভালদৰে বইল কৰি লওঁ আৰু টুকুৰাকেইটা ডাঙৰকৈ দিছোঁ যাতে গ্ৰেট কৰাতে মোৰ সুবিধা হয়। এয়া ভালদৰে বইল হ'ব দিছোঁ। এয়া মোৰ ফুলকবিখিনি ভালদৰে বইল হৈ গ'ল। মই এতিয়া গেছৰ ফ্লেমটো বন্ধ কৰি থৈ দিছোঁ। ইয়াত লৈছোঁ দুটামান ৰঙা জলকীয়া, এইকেইটা মই অলপ গৰম পানীত ভিজাই থৈ দিম। তেতিয়াহ'লে মই ৰচুনৰ যিটো চাটনি বনাম মানে গৰম পানীত ভিজাই থৈ দিলে জলদি পেষ্ট কৰা যাব। ইয়াতে মই গৰম পানী অলপ বহাই দিছোঁ। এয়া মই ইয়াতে গৰম পানী দি দিলোঁ। গৰম পানী দি 5 মিনিটমান এনেকুৱাকৈ থৈ দিম যাতে গোটেইখিনি মোৰ জলকীয়াই চফ্ট হয়। ইয়াত লৈছোঁ নহৰু। নহৰু অলপ মই বেছিকৈ লৈছোঁ, কিন্তু মই আধা থৈ দিম। আধা আৰু বেলেগ মানে দিব পাৰিম, বেলেগ বস্তু অলপ বেছিকৈ এৰুৱাই লৈছোঁ। ইয়াত দিছোঁ মোৰ হাতৰ মুঠিৰে 1 মুঠি নহৰু আৰু অলপ দিলোঁ। আৰু এতিয়া কিন্তু নহৰু খালে ভাল আমাৰ, যিমানে ঠাণ্ডা আহি আছে আৰু এতিয়া কিন্তু ঠাণ্ডাৰ দিনত এইবোৰ চাটনি বেষ্ট। ইয়াতে দিলোঁ শুকান জলকীয়াখিনি। আপোনালোকে যদি বেছিকৈ বনাই ষ্ট'ৰ কৰিব বিচাৰে তেনেহ'লে বেছিকৈ বনাব। মই 1 সপ্তাহৰ কাৰণে বনাইছোঁ, কাৰণ শুকান জলকীয়া এনেই জ্বলা। আৰু ইয়াত মই অলপ গৰম পানীও দি ল'লোঁ যাতে পেষ্ট কৰোঁতে মোৰ অসুবিধা নহয়। ইয়াত দিছোঁ মই অলপ গোটা জিৰা 1 চামুচ দিছোঁ সৰু চামুচেৰে। ইয়াত দিছোঁ অলপমান ধনিয়া, ধনিয়াও দিছোঁ 1 চামুচ। ইয়াত দিছোঁ নিমখ, নিমখ দিছোঁ সোৱাদ অনুসৰি। আৰু পিছত আপোনালোকে টেষ্ট কৰি চাব, যেতিয়া লাগে যদি অলপ দি দিব। এয়া মই এইখিনি মিহিকৈ পেষ্ট কৰি ল'ম। এয়া মই গোটেইখিনি মিহিকৈ পেষ্ট কৰি ল'লোঁ। ইয়াত লৈছোঁ দুটামান নহৰু। নহৰুকেইটা অলপ মই থেতি লৈ ল'ম, এইকেইটাও দিম চাটনি। এয়া মই নহৰুখিনি থেতি লৈ ল'লোঁ। ইয়াতে মই লৈছোঁ এটা কেৰাহী, ইয়াত দিছোঁ ঘি। এইটো চাটনি কিন্তু ঘিত বনালে বেছি টেষ্টি হয়, ৰাজস্থানৰ ফালে ঘিতে বনায়। ইয়াতে দিলোঁ 2 চামুচ ঘি ডাঙৰ চামুচেৰে। এয়া মোৰ ঘিখিনি গৰম হোৱা ইয়াতে থেতি লৈ লোৱা নহৰুখিনি দি দিলোঁ। গোটেইখিনি লৰাই দিছোঁ। এয়া মই নহৰুখিনি অলপ ব্ৰাউন কৰি ভাজি লৈছোঁ। লোৱাৰ পিছত ইয়াতে দিলোঁ পেষ্টটো। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ। লৰাই ইয়াতে মিক্সাৰ জাৰটো আখলি অলপমান দিছোঁ পানী দি মই আৰু অলপ ভাজিম। এয়া মই গোটেইখিনি ভাজি ল'লোঁ। লোৱাৰ পিছত ইয়াতে দিছোঁ 1 চামুচ দৈ। এয়া মোৰ হোমমেড টেঙা দৈ কিন্তু দি মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ আৰু এতিয়া এইটো সময়তে মানে নিমখটো চেক কৰি ল'লে হ'ল। মই কিন্তু নিমখ অলপ দি লৈছোঁ। এয়া মোৰ ৰেডি হৈ গ'ল ৰচুন চাটনি। আৰু এনেকুৱাকৈ বনাই থৈ দিলে 1 সপ্তাহলৈ খালেও থাকে, ফ্ৰিজত থৈ দিলে হ'ল। আৰু এইবোৰ চাটনি কিন্তু যিকোনো পৰঠাৰ লগত খাই খুব ভাল লাগে। এয়া মোৰ চাটনি ৰেডি আৰু ধুনীয়া হৈছে, টেষ্টো হৈছে। ইয়াত লৈছোঁ মই এটা বাতি আৰু ফুলকবিখিনি মোৰ কিন্তু ধুনীয়াকৈ ঠাণ্ডা হৈ গৈছে। ইয়াতে মই লৈছোঁ এখন গ্ৰেটাৰ, মই এইখিনি গ্ৰেট কৰি ল'ম। এয়া মই এনেকুৱাকৈ গ্ৰেট কৰিম, গোটেইখিনি মানে ঠাৰিখিনি নিদিওঁ, ফুলকবিখিনি অকল গ্ৰেট কৰিম। এয়া মই এনেকুৱাকৈ গ্ৰেট কৰি ল'লোঁ গোটেইখিনি। ইয়াৰে মই এতিয়া পানীখিনি চেপি ল'ম।
এনুকাকে সেপি লৈছো আর কাপড়ত বানি থৈ দিবো পাৰি কিন্তু তেতিয়াও মানে পানীতে সেপা যায় মই আৰু ফসকে বনাও মানে এবুৰ আৰু কাপড়ত বানি থলে আৰু কাপড়বুৰ আকৌ ধুব লাগিম কিন্তু এটো প্ৰসেছে সহজ আৰু আমি গুটেখিনি ইয়াতে দি দিছো আৰু এইখিনি পানীতে মই কিন্তু আটা মাৰিম Pani kini uno stono hoi, aro zikini full kobe se, zikini mor, mane alo kini tahi, mane ata kini tahi se, ya mo bote kini anko ken lulu, ya temo halo di powder disu, hebo be aro halo di powder nidu, oloman kali nimok di nimoku disu, to tapi olop di lu, zita boil kulu, zita mane nimok tu ulego, hebo be disu oloman, ya te disu ya tonia powder. অলপ দিছে জিরা পাউডার ইয়াতে লৈছল আজয়ন আজয়ন কি হাতেৰে এনকাকে মোহাৰি দিছো আৰু মই বেলেগ মছলা একোই নিদু দি গুতখিনি ভালদৰে মিক্স কৰি ললো ইয়াতে লৈছো এটা বাউল বাউলটোতে আটা দিলো ইয়াতে দিলু ফুলকবির পানি খেনি ইয়াতে দিছো অলমান দিম ইয়া দিছলো ঘি ঘি দিলে মানে পরোটা ক্রিসপি হয় এভাবে মই অলপ ময়াম দিউতে দিলম দি গুতেখিনি ভালদরে মিক্স করিম দি ইয়াতে মই দিম অলমান পানি মই ফুলকবি পানী থাকা বাতিটোৱে লৈ লৈছো ইয়াতে পানী দিছো ফুলকবি লাগি আছে এয়া মই গোটেইখিনি ভালদৰে সানি লৈছো এয়া মই আটাখিনি সানি ললো লৈ ইয়াৰে সৰুৰকে বল বনাম বল বনাই পৰঠা আকৰত আৰু পাতলা বনালে আপোনালোক পাতলাকে লব দোতো মই অলপন হকত হকত বনাম এনুকাকে বাতি আকৰত বনাইলো আর আপনারা যদি বেশি মশলা দিব বিচার তেতাল মশলা দিব পারে কিন্তু এটা ফুলকপি সেন্ট তো ভাল আর মই গুতেখিনি বয়ল করি লৈছো বয়ল করি লওয়ার পিছত আর এনুকাকে বনালে বেশি টেস্টি লাগে এ মই এনুকা একটা বাতি বনাই ললু এ মই বাতিতে ফুল দি দা আর দুখন রুটি বনাই কিন্তু মাঝত স্টাফিং তো দিব পারি তেতেও কিন্তু ভাল হয় কিন্তু মই এনুকাকে বেশি ভাল পাও আর কিছু মানে কিন্তু এই আটার লগতে ফুলকপি খিনি হানি হলো তেতেও কিন্তু পরোটা বনোয়া যায় তেতিয়া আৰু বেছি সহজ হয় বনাওঁতে এয়া মই গোটেইখিনি এনেকুৱাকে আটাখিনি মুখখন বন্ধ কৰি দিলোঁ ইয়াতে মই আটা লুটিয়াই ললোঁ পৰঠা বনাওঁতে কিন্তু আটা অলপ বেছিকৈ লাগে এয়া ৰুটিৰ বলটো মই এনেকুৱাকে লাহে লাহে বেলিম যাতে ফাটি নাযায় এনেকুৱাকে ঘূৰাই ঘূৰাই বনাম এয়া মই এখন পৰঠা বনাই ললো ইয়াত লৈছো এখন তাৱা তাৱাখন গৰম হ'ব দিছো দি পৰঠাখন দি দিছো ঠাণ্ডা দিনত ফুলকবি বান্ধাকবি মেথি পালেং শাক এইবোৰত কিন্তু পৰঠা ৰাতিপুৱা ব্ৰেকফাষ্ট খুব ভাল হয় এয়া মই এটা ছাইড হ'ব দিছো আনটো ছাইড অলপমান হোৱাৰ পিছত আকৌ উলিয়াই দিম এয়া মোৰ এটা ছাইড হৈ গ'ল আনটো ছাইডো এনেকুৱাকে উলিয়াই দিছো এয়া মোৰ দুটা ছাইডে হৈ গ'ল ইয়াতে দিছো অলপমান ঘি এইবোৰ দিনো ঘৰতে বনোৱা ঘি আৰু এতিয়া ঠাণ্ডা দিনত ঘি আমাৰ হেল্থৰ বাবে উপায় মই কিন্তু গৰম দিনতো ব্যৱহাৰ কৰোঁ কাৰণ কিয় মই ঘৰতে বনাওঁ এইবোৰ বস্তু ঘিবোৰ এয়া মই ঘি মচি দিছো দুটা ছাইডতে এনেকুৱাকে ঘি মচি দিম তেলতকৈ কিন্তু ঘি ভাল মোৰ এখন পৰঠা ৰেডি হৈ গ'ল আৰু মই পৰঠাখন অলপ ক্ৰিস্পি টাইপ বনাই দিছো এয়া এখন পৰঠা ৰেডি হৈ গ'ল মই আৰু এখন পৰঠা এনেকুৱাকে ভাজিম এইখনো এনেকুৱাকে ৰেডি কৰি লৈছো এয়া মোৰ এইখন পৰঠাও ৰেডি হৈ গ'ল ইয়াতে দিলো দৈ আৰু ইয়াতে দিলো নহৰু চাটনি এয়া ৰাতিপুৱাৰ ব্ৰেকফাষ্ট ৰেডি আৰু এনেকুৱাকৈ দিলে খুব টেষ্টিও লাগে খায়ো ভাল লাগে ঠাণ্ডা দিনত
মানে রাইটার বুন্দিয়া মশলা থাকা এবুর কিন্তু মই ঘরতে বনা ভিডিও বনাইছিল কিন্তু বুন্দিয়া তো দিয়া নহল বহুত দিন আগতে বনাইছিল এয়া মোর ব্রেকফাস্ট আর এই সাত মিনিট মানে বাতিটো উলাই থৈ দিছো এই বাতিটো এনুকাকে থৈ দিম ঢাকন দি আর এক সপ্তাহ লনে ফ্রিজত থৈ দিলে ভালে থাকিব আর খুব টেস্টি হৈছে মই কিন্তু খাই চাইছো হাজবেন্ডক দিছো এয়া নাস্তা তেওঁ নাস্তা কৰি আছে আৰু এনেকুৱা নাস্তা বোলে তেওঁৰো ভাল লাগে কাৰণ কিয় ঠাণ্ডা দিনত এইবোৰ মানে খাই ভাল লাগে আৰু আজি যদি আপোনালোকে ৰেচিপি দুটা যদি চাই ভাল পালে তেনেহ'লে লাইক এটাও দিব আৰু মই কিন্তু যি যি মানে মোৰ কিচেনত বনোৱা হয় সেইবোৰে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু আজিৰ বাবে আহোঁ থেংক ইউ বাই